Hello students, welcome to the official channel of 24/7 Northeast. So I'm John Circle at 24/7 Northeast official YouTube platform with me Subhvam Sir, your English faculty here on this platform. আজি আপোনালোকৰ হৈতে মই ডিসকাস কৰিবলৈ গৈছো এখন প্ৰশ্ন কাকত এই প্ৰশ্ন কাকতখনত আপোনালোকৰ হৈতে যিকিটা প্ৰশ্ন আজি মই ডিসকাস কৰিম এইকিটা গুটেকিটা vocabulary aspectৰ লগত ৰিলেটেড আপোনালোকৰ সন্মুখত থকা যিকিটা পৰীক্ষা আমি বৰ্তমান এফৰ্ট দি আছো যে এই পৰীক্ষাটোত আপোনালোকৰ আমি ৰিজাল্ট ভাল কৰাব পাৰো এই গুৱাহাটী হাইকোৰ্ট জেডব্লিউ পৰীক্ষা আৰু আসাম পুলিচ পৰীক্ষা দুটা পৰীক্ষাত আমি ফোকাস কৰি আছো এই দুয়োটা পৰীক্ষাত এই প্ৰশ্নকেইটা আপোনালোকক বহুত সহায় কৰিব বিশেষকৈ গুৱাহাটী হাইকোৰ্ট জেডব্লিউ পৰীক্ষা জনে এপিয়াৰ কৰি আছে তেওঁলোকৰ যেৰুকে ইংৰাজী 50 মাৰ্ক এক্সামত আহিব সো vocabulary সেকশনটো আপোনালোকৰ কাৰণে খুবেই দৰকাৰী জৰুৰী অংশ যাতে আপোনালোকে vocabulary কোৱেশ্চনত মাৰ্কস নেহেৰুৱায় সেই কাৰণে আজি এই ক্লাসটো খুব মনোযোগ দি পেলাই হেকলৈকে চাব আমি নেক্সট 20 মিনিটৰ ভিতৰত 20টা কোৱেশ্চন চাম এই 20টা কোৱেশ্চনস মই আপোনালোকৰ লগত ডিসকাস কৰিম এই গুটেইখিনি vocabulary যিখিনি প্ৰশ্ন আছে তাৰে উত্তৰ শুদ্ধ উত্তৰ ভুল উত্তৰ গুটেইখিনি মই আপোনালোকৰ লগত ডিসকাস কৰিম যে কেনেকৈ আপোনালোকে কাৰেক্টলি এখিনি বস্তু বুজি লব লাগে মনত ৰাখিব লাগে যাতে এক্সামত গৈ আপোনালোকে সুন্দৰকৈ কোনো কঠিনতা নোপোৱাকৈ আপোনালোকে এক্সামটোত ইংৰাজী সহজভাৱে সলভ কৰিব পাৰে জুনে জুনে লাইভ জয়েন কৰিব চেষ্টা কৰিছিলে আজি আমাৰ অলপমান ইউটিউব টেকনিক্যাল ডিফিকাল্টিজ আহিছিল আমাৰ টেকনিশিয়ানে গুটেখিনি চাই দিছে এতিয়া সুন্দৰকৈ চলি আছে আশা কৰিছো ক্লাসটো আৰু হেই অপেক্ষাৰ বাবে আপোনালোকৰ লগত যদি কিবা আপোনালোকৰ অসুবিধা হৈছে হেয়া বাবে আমি ক্ষমাপ্ৰাপ্ত ব্লগ স্টার্ট কৰি দিছো সেশনটো আৰু ADRE 24/7 ৰ এপটোৰ বিষয় মই কৰিছো লিংকটো আপোনালোকে ভিডিওৰ তলত ডেসক্ৰিপচন বক্সত পাই যাব এই এপটোত বহুতো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস আছে আপোনালোক সকলোৰে বাবে জুনে জুনে ক্লাसेस চাই আছে কোনবা যদি নতুন আপোনালোকে যদি নাজানে ADRE 24/7 ৰ এপৰ লিংকটো ডেসক্ৰিপচন বক্সত আছে আপোনালোকে লিংকটো ক্লিক কৰি গুটেখিনি ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস চাই লব পাৰিব আৰু জুনে ক্লাसेस কৰি আহিছে ইমান দিনে আপোনালোকে এইটো কথা জানে সো ব্লগ স্টার্ট কৰিছো সেশনটো ৰিকি টেলিগ্ৰাম গ্ৰুপৰ লিংকটো আপোনালোকে ভিডিওৰ তলত কমেন্ট সেকশনত পাই যাব আৰু মোৰ আগৰ যিকিটা ভিডিও আছে তাতে অলৰেডি আপলোড কৰা আছে কমেন্ট সেকশনত পিন কৰা আছে আজি এটো ক্লাস শেষ হোৱাৰ পিছত ক্লাসটোৰ এন্ডত আপোনালোকে ভিডিওটোৰ তলত কমেন্ট সেকশনত পিন কৰা পাই যাব টেলিগ্ৰাম লিংকটো ঠিক আছে সো প্ৰথম আমি আহিছো এটো প্ৰশ্নলৈকে দুটা ৰাজত্বৰ মাজৰ সময়খিনি কি বুলি কোৱা হয় the period between two reigns তাৰ মানে এজন এটা ডাইনেষ্টি ধৰক ৰজাৰ পৰিয়াল এটাই ৰুল কৰিছে শাসন কৰিছে এটা জায়গাত তাৰ পিছত কেই বছৰমান এটা ব্ৰেক এটা গল বুলে ঠিক আছে কোনো কনসলিডেটেড ৰুলাৰ নাই তাৰ পিছত কোনবা এজন বেলেগ এজন ৰজা আহিলে তেওঁৰ এবাৰ ৰাজত্ব আৰম্ভ হলে মাজৰ পিৰিয়ডটো যে গল যত কোনো ৰজা নাছিলে হেতু কি বুলি কোৱা হয় yes when there is no rulership for a while হে পিৰিয়ডটোক ইন্টাৰৰেগনাম বুলি কোৱা হয় that period of time হে সময়ছোৱাক যত কোনো ৰাজত্ব নাই তেতিয়া হেতুক ইন্টাৰৰেগনাম বুলি কয় দুটা ৰাজত্বৰ মাজৰ সময়ছোৱাখিনি তাৰ মানে ঠিক আছে ইন্টাৰৰেগনাম পিৰিয়ড এটা clear that's the correct answer বলক নেক্সট লৈকে গৈছো question number 2 a person 70 to 79 years old 70 পৰা 79 বছৰ মাজৰ বয়সৰ মানুহ এজনক কি বুলি ক'ব পৰা যায় কোনটো শব্দৰে কম ননগেনেৰিয়ান সেন্টেনেৰিয়ান অক্টোগেনেৰিয়ান নে septuagenarian ঠিক আছে এইগিটা শব্দগিটা আপোনালোকৰ সন্মুখত দেখাত বহুত কঠিন দাঁত চুবোৱাৰ দৰে শব্দ কিন্তু বস্তুটো ভাবি চাওক যে আমি এটা বস্তু এটা শিকিবলগীয়া আছে যে যেতিয়া নন বুলি কয় বা ননা বুলি কয় ন this means 9 তাৰ মানে 90 পৰা 99 ৰ মাজত যোনবোৰ মানুহ তেওঁলোকক ননাগেৰিয়ান বুলি কোৱা হয় মনত ৰাখিব সেন্টেনেৰিয়ান মানে সেঞ্চুৰী বুলি জানে ক্ৰিকেটত 100 স্কোৰ কৰিলে সেঞ্চুৰী মাৰা বুলি কয় ন সেন্ট শব্দটোৰ তাৰ মিনিংটো হৈছে 100 100% তাৰ মানে 100% সেই সেন্ট শব্দটো আহে 100 তাৰ মানে কোনবা যদি 100 পাৰ কৰি দিছে সেন্টেনেৰিয়ান বুলি কোৱা হয় ঠিক আছে অক্টোগেনেৰিয়ান অক্টো ওয়াৰ্ডটো আহে যেনেকে অক্টোপাস আঠটা লিম্বস থাকে অক্টোপাসৰ অক্টো ইউএফসি যদি চাই মিক্স মাৰ্শাল আৰ্ট যদি চাই আপোনালোকে দেখিব তাতে কেজটো অক্টাগন শেপত বন থাকে আঠটা সাইড থাকে আমি ম্যাথছটো অক্টাগন বুলি কওঁ আঠটা সাইড থাকিলে সো অক্টো এই ওয়াৰ্ডটো আহে 8 ৰ লগত ৰিলেটেড তাৰ মানে 80 ৰ পৰা 89 ৰ মাজত কোনবা কাৰবাৰ বয়স হলে অক্টোগেনেৰিয়ান বুলি কয় আমাক কি দিছে 70 ৰ পৰা 79 সো 70 to 79 হলে সেপ্টুয়েনেৰিয়ান যেনেকে আমি septuplet বুলি কওঁ তাৰ পিছত আপুনি sept শব্দটো যেতিয়া ইউজ কৰে মন ৰাখিব this comes from the word 7 so therefore এইটো আনসাৰ হ'ব 70 to 79 বুলি যদি আমি কৈছো সো আমাৰ আনসাৰটো হ'ব লাগে অপচন ডি ঠিক আছে এই ওয়াৰ্ডস কেটা মনত ৰাখিব ঠিক আছে আৰু বাকি 1 2 3 4 5 6 কেটা লগি জানে ইয়াতে আমি 10 লৈকে আহি পালো কিন্তু তা আগৰ কেটা কি 1 হলে মনো বুলি ক'ব পৰা যায় 2 হলে ডুও ডাই bi by to ইউজ কৰে বাইপেড তাৰ মানে বাইসাইকেল তাৰ মানে দুটা চকা আছে ৰাইট দুটা বুলি ক'লে বাই ডুও এইবিলাক ওয়াৰ্ডস ইউজ হয় 3 বুলি ক'লে ট্ৰাই tri ট্ৰাই ট্ৰাইলজি ট্ৰিও ঠিক আছে এইবিলাক ওয়াৰ্ডস ইউজ হয় ট্ৰাইও বুলি উচ্চাৰণ কৰে কিছু মানে দেন কোৱাড
কোৱাড বুলি ক'লে 4 ঠিক আছে 5 বুলি ক'বলৈ হলে পেন্টা ঠিক আছে পেন্টাগন ইউএছৰ আছে ন আপুনি দেখিব পেন্টাগন পাঁচটা সাইড আছে তাৰ বিল্ডিংটোৰ আৰু পেন্টাগন বুলি ক'লে আমি ম্যাথছটো এটা 5 সাইডেড ফিগাৰে বুজো দেন হেক্সাগন যদি 6 সাইডস থাকে হেক্সাগন বুলি কয় ঠিক আছে আৰু বাকি সেপ্ট অক্টো ননা সেন্ট এইকেইটা ওয়াৰ্ডছ মন ৰাখিব নেক্সট A solemn procession especially for funeral solemn মানে কি খুব গহীন গম্ভীৰ ঠিক আছে কোনো ধৰণৰ হাঁহি কিকিন্দালি ফুটি দামসা বা তাতে কোনো ধৰণৰ যৌতুক নাই ঠিক আছে এটো বস্তু তেতিয়া আমি কি বুলি কওঁ solemn procession especially for funeral কোনবা মৃতকৰ বাবে যদি এটা খুব গহীন গম্ভীৰ procession এটা গৈ আছে এটো কি বুলি কোৱা হয় funeral cortege procession নে march সব funeral to funeral ন funeral মানে যেটা মানুহজনক কবৰ দিব গৈছে কিন্তু যেতিয়া হে procession to গৈ হে procession টোক নাম দিয়া হয় cortege বুলি ঠিক আছে so the correct answer here is b clear okay next the vehicle which carries dead bodies আকৌ অলপমান হে deathৰ লগতে related শব্দ এটা dead body নিয়া গাড়ীখনক কি বুলি কোৱা হয় coffin hearse ambulance corpse coffin মানে তো বাকচটো coffin টো যত মানুহজনৰ দেহটো ৰখা হয় মৃত্যুৰ পিছত ambulance তো হৈছে যিকোনো ধৰণৰ ইমাৰ্জেন্সি মেডিকেল ইমাৰ্জেন্সি ভেহিকল এখন ambulance বুলি কোৱা হ'ব corpse মানে মৃতকৰ দেহটো ঠিক আছে the dead body the corpse vehicle যোনখনত নিয়া হয় হেখনক কোৱা হয় hearse ঠিক আছে the vehicle is called hearse মন ৰাখিব এটো উচ্চাৰণটো hearse h e a r s e স্পেলিং টো গুৰুত্ব দিব এটো স্পেল চেকৰ কোৱেশ্চন হিচাপে আহি যাব পাৰে এনেকুৱা words বিলাক কাৰণ এতে adjacent vowels আছে e a একেলগে আছে ইয়াতে ঠিক আছে এনেকুৱা a e e a I O O I U O এনেকে একেলগে যদি vowels থাকে এনেকুৱা words বিলাক স্পেলিং চেকত খুব সঘনাই আহা সম্ভাৱনা থাকে আৰু ডাবল এলফাবেট থকা শব্দবোৰ যোনে ক্লাস কৰিছে মহিতে আপোনালোকে জানে এইবিলাক কথা মই কৈ থাকো টাইম টু টাইম ৰাইট যাতে আপোনালোকৰ আইডিয়া থাকে যে কেনেকুৱা কোৱেশ্চনস আহিব এক্সামত সমাৰ্থক শব্দ লাগে churlish বুলি ক'লে আমি synonym কি ক'ব childish boorish tempestuous disorderly কোনটো কাৰেক্ট হ'ব churlish বুলি যদি কও which one will be the correct synonym yes Randeep going for B rest of you Randeep e kole B বুলি বাকি কিজনে কি হ'ব আনসাৰ টো churlish বুলি কলে কি বুঝো yes Ashatara Arnab good B is the correct answer boorish churlish মানে কি churlish মানে একদম সিম্পল ওয়ার্ডত বুজিবলৈ গলে rude যাৰ ব্যৱহাৰটো খুব বেয়া মানুহ খুব ৰাফ ট্ৰিট কৰে মানুহ খুব বেয়াকে ট্ৰিট কৰে churlish বুলি কোৱা হয় তাৰ মানে bad behavior বা harsh behavior আৰু এটা word ক'বলৈ গলে boorish বুলি ক'ব somebody who is boorish is somebody who behaves in a very ill manner with others ঠিক আছে জাতাকে ব্যৱহাৰ কৰে মানুহৰ লগত তেতিয়া boorish বা churlish বুলি কোৱা হয় childish মানে কি বাচ্চাৰ দৰে tempestuous মানে কি tempest মানে হৈছে এটা ধুমুহা এটা tempestuous বুলি যেটা কোৱা হয় তাৰ মানে ধুমুহাৰ দৰে তাৰ মানে আপোনাৰ যদি say for example tempestuous times বুলি যদি কয় মানে এনেকুৱা সময় যত ধুমুহা হে যেন আহিছে এনেকুৱা তাৰ মানে জীৱনত বিপদ আপদ আহি আছে tempestuous times এনেকে ক'ব পাৰি disorderly মানে যেতিয়া কোনো ধৰণৰ systematic process না থাকে বিশৃংখল হৈ থাকে বস্তুবোৰ disorderly manner বুলি কোৱা হয় next brawny b r a w n y brawn শব্দটো কেতিয়া ইউজ কৰো আমি আৰু ইয়াৰ বিপৰীত শব্দ সুধিছে আমি এনেকে কওঁ ন ইংৰাজীত brains and brawn তাৰ মানে কি brains মানে বুদ্ধিৰ কথা বুজাইছে আৰু brawn বুলি কয় কি হোৱাৰ কথা বুজায় শক্তিৰ কথা বুজায় তাৰ মানে মগজু আছে শক্তিও আছে brains and brawn ঠিক আছে he's got the brains and brawn তাৰ মানে তাৰ মগজু আছে শক্তিও আছে সো brawny বুলি যেটা কৈছো brawn শব্দটোৰ পৰা আহিছে তাৰ মানে শক্তিশালী brawny সো কোনটো কাৰেক্ট হ'ব এটা এন্টোনিম লাগে এন্টোনিম কি হ'ব শক্তিশালী মানে strong তাৰ মানে brawny মানে strong তো অপোজিটটো হ'ব weak সো কাৰেক্ট আনসাৰ ইজ weak swift মানে খুব বেগত যোনটো বস্তু যায় swift বুলি কয় হি টুক swift action তাৰ মানে কুইক অ্যাকশন লৈছে কুইক পেল মানে কি ৰং আতৰি যোৱাৰ দৰে আপুনি বেমাৰ পৰিলে যেনেকে গালৰ ৰং সং নহয় যায় your skin goes pale এনেকুৱা লাগে যেন সালৰ তলত যেন মাংসত তেজ নাই মানে ঠিক আছে পেল হৈ যোৱা ৰং আতৰি যোৱা তাৰ মানে নেক্সট winnow w I n n o w winnow সমাৰ্থক শব্দটো কি হ'ব winnow কৰা মানে কি সমাৰ্থক শব্দ কি হ'ব ধান জাৰা দেখিছে না ধান জাৰাইছে তেতিয়া কি কৰে ধানখিনিৰ পৰা ধুলি বা আন অদৰকাৰী বস্তুবোৰ উলিয়াই দিয়ে সো তাৰ মানে কি কৰে অদৰকাৰী বস্তুখিনি বাছি উলিয়াই দিয়াৰ দৰে
হেতুকে কোৱা হয় উইনো কৰা বুলি ইংৰাজীত কয় উইনো আমি অসমীয়াত কওঁ ধান জাৰিছে ইংৰাজীত ক'ব উইনো টু উইনো দ্য হাৰভেষ্ট সো উইনো কৰোঁতে কি কৰে তাৰমানে অদৰকাৰী বস্তুখিনি অলাগতিয়াল বস্তুখিনি সেপাৰেট কৰি দিয়ে লাগতিয়াল বস্তুখিনিৰ পৰা সো দ্যাট ইজ দ্য প্ৰসেছ অফ উইডিং থিংছ আউট যেনেকৈ গাৰ্ডেনত আপুনি উইড আউট যদি কৰে উইড বুলি গাৰ্ডেনত কি কয় যেতিয়া আপুনি ধৰি লওক ফুল এজোপা ৰুইছে কিন্তু তাৰ ওপৰত আকৌ মেৰিয়াই পেলাই এক্সট্ৰা গছ এডাল গজি আহিছে সেইডাল আপুনি ৰোৱা নাই সেইডাল প্ৰকৃতিত নিজে নিজে এটা গছ এডাল বগাব ধৰিছে আপোনাৰ ৰুই দিয়া ফুলজোপাত তো আপুনি কি কৰিব সেইটো আঁতৰাই দিব নহলে কি হ'ব ফুলজোপাত যিখিনি আপুনি পানী দিছে সাৰ দিছে সেইখিনি সেই এক্সট্ৰা গছজোপায়ো কাঢ়িব সো আপুনি উইড আউট কৰিব অলাগতিয়াল বস্তু উইড বুলি কয় হয় গাৰ্ডেনিঙৰ ক্ষেত্ৰত আৰু সেইটো উলিয়াই দিয়াটো উইড আউট কৰা বুলি কোৱা হয় সো উইনো কৰোঁতেও সেইটোৱে কৰে উইডিং আউট প্ৰসেছ তাৰমানে অলাগতিয়াল বস্তুখিনি সেপাৰেট কৰি দিয়া ঠিক আছে নেক্সট A group of crows is called কাউৰীৰ এটা গোটক কি বুলি কোৱা হয় what do you call a group of crows yes बताओ क्या होगा आंसर yes ऋतुपर्णा समियल কি হ'ব आंसरটো कल्पना मोनाली बताओ क्या है आंसर जुस्नल आंसर बताओ विश्वजीत কি হ'ব बी বিপ্লৱ ঋতুপৰ্ণা সি এটো মই বহুত আগৰ পৰা পঢ়াইছো এটো ইউ শুড নো দিস বাই নাও ৰাইট বাহ অৰ্ণৱ একদম পইচা পঠাই দিছে বঢ়িয়া ততকে এক্সামটো ক্লিয়াৰ কৰি আহি পেলাই লগ ধৰিব আৰু তাৰ পিছত চাই কাপ খাব মোক ঠিক আছে অলৰাইট একেলগে চাই কাপ খাম এক্সাম ক্লিয়াৰ কৰিব আহি পেলাই ভাল খবৰ দিব স্যাৰ ক্লাसेस কৰিছিলো এক্সাম ক্লিয়াৰ কৰিলো ব্লক চাই কাপ খাম একেলগে ঠিক আছে চলো আই এম এক্সপেক্টিং দ্যাট ফ্ৰম অল অফ ইউ সো মাৰ্ডাৰ অফ ক্ৰ'জ বুলি কোৱা হয় চাওক চৰাইৰ ক্ষেত্ৰত যিকোনো চৰাই ফ্লক বুলি কোৱা হয় হা ফ্লক অফ বাৰ্ডছ কোৱা হয় যিকোনো চৰাইৰ ক্ষেত্ৰত ক'ব পাৰি কিন্তু যদি আপোনাক পাৰ্টিকুলাৰ চৰাই এটাৰ নাম সুধিছে আৰু তাৰপিছত তাতে আপোনাৰ জেনেৰেল ৱৰ্ডটো আছে যে কাউৰীটো এটা চৰাই হয় সো ফ্লক অফ ক্ৰ'জ বুলি ক'ব পাৰি ভুল নহয় বাট কাউৰীৰ কাৰণে এটা বেলেগকে স্পেচিফিক ৱৰ্ড এটা আছে মাৰ্ডাৰ বুলি মাৰ্ডাৰ অফ ক্ৰ'জ তেতিয়াহ'লে আপুনি স্পেচিফিক ৱৰ্ডটো টিক কৰিব লাগিব এইটো চৰাই বুলি নহয় যিয়ে নহওক কিয় জীৱ জন্তু মানুহ কিবা যদি এনেকুৱা কালেক্টিভ নাউনৰ হিচাপত সুধিছে গ্ৰুপ অফ থিংছ গ্ৰুপ অফ পিপল হিচাপে সুধিছে নামটো তে আপুনি স্পেচিফিক ৱৰ্ডটো টিক কৰিব সদায় জেনেৰেল ৱৰ্ড এটা দিয়া থাকিলেও টিক নকৰিব ঠিক আছে যদিহে জেনেৰেল ৱৰ্ডটো দিয়া আছে আৰু বেলেগ একো স্পেচিফিক ৱৰ্ড নাই তেতিয়াহে সেইটো টিক কৰিব আদাৰৱাইজ গো ফৰ দ্য স্পেচিফিক ওৱান নেক্সট চুজ দ্য কাৰেক্টলি স্পেল্ড ৱৰ্ড কি হ'ব ইয়াতে এডুলেশ্যন এডুলেশ্যন আচ্ছা একেটা ৱৰ্ড এডুলেশ্যনটোকে বেলেগ বেলেগ স্পেলিঙত লিখিছে কোনটো কাৰেক্ট এডুলেশ্যন বুলি একো শব্দ নাই হা এডলে নহয় এডুলেশ্যনে হ'ব লাগে সো এ ডি ইউ আহিব লাগে এ ডাবল ডি নালাগে ঠিক আছে এ ডি ইউ সিংগল ডি হলে হৈ যায় ইয়াতে আৰু এল ই টি আই ওএন নহয় এল এ টি আই ওএন হয় সো আমাৰ আনসাৰটো কি হ'ব বাকি কেটা কাটা যাব কারেক্ট আনসার উইল বি অপশন এ এডুলেশ্যন ঠিক আছে নেক্সট ওয়ান কারেক্টলি স্পেল্ড ওয়ার্ড ফর টাসল বুলি ক'লে কোনটো কারেক্ট স্পেলিং হ'ব টাসলৰ মিনিং কি কাজিয়া কৰা ঠিক আছে যুদ্ধ কৰা এটো টাসল বুলি কোৱা হয় ঠিক আছে সো স্পেলিং টু কোনটো কারেক্ট এ টি ইউ এস এস ই এল নো টাসল হ'বলৈ হলে টি ইউ এস এস এল ই হ'ব লাগিব টাসল হ'ব লাগিব টানেল হ'বলৈ হলে টি ইউ এন এন ই এল হ'ব লাগিব টানেল সুৰংগটা মানে ট্ৰেভেল বুলি ইংৰাজীত একো শব্দই নাই ঠিক আছে আছে ট্ৰেভেল আছে টি আৰ ই বি এল ই ট্ৰেভেল মিউজিকত কোন বেস ট্ৰেভেল বুলি হায়াৰ ফ্ৰিকুৱেন্সিজ খিনি ট্ৰেভেল ফ্ৰিকুৱেন্সিজ বুলি কোৱা হয় মিউজিকত ঠিক আছে সো এইটো হে স্পেলিং হয় তাৰ সো কাৰেক্ট স্পেলিং এটা আছে টাম্বল মানে উজুটি খাই লুটি বাগৰ খোৱা টাম্বল টু টাম্বল ডাউন তাৰমানে উজুটি খাই বাগৰি পৰে লুটি বাগৰ খাই পৰিলে টি ইউ এম বি এল ই ঠিক আছে দিস ইজ দ্য অনলি কাৰেক্ট ওয়ান ঠিক আছে নেক্সট আগৰলৈকে আহি গ'ল আচ্ছা এডুলেশ্যনৰ মিনিংটো গম পাই আশা কৰিছো স্পেলিংটো চালো এডুলেশ্যন মানে কি কাৰবাক খুব প্ৰশংসা কৰা কাৰবাক খুব আপুনি এডমায়াৰ কৰা এডুলেশ্যন এটো কোৱা হয় চুজ দ্য কাৰেক্টলি স্পেল্ড ওয়াৰ্ড আকৌ এডভেন্টিটিয়াছ বেলেগ ধৰণে লিখিছে সো এডভেন্টিটিয়াছ দ্যাটস দ্য ওয়াৰ্ডস উচ্চাৰণটো হয় এডভেন্টিটিয়াছ ঠিক আছে সো লিখিব কেনেকৈ এটা হেতু চাওক স্পেলিংটো ইয়াতে কোড গণ্ডগোলটো হৈ আছে এই বস্তুটো চাব হা মই যে অলপ আগতে এডজেসেন্ট ভাৱেলছ চাওক এডভেন্ট টু সবতে একে লিখিছে গণ্ডগোলটো আছে পিছৰ খিনিত
আৰু আপোনালোকে চাওক এই গণ্ডগোলটো আপোনালোক ক'ত ক'ত লগাব ট্ৰাই কৰিছে OUS য'ত আছে US OUS এইবিলাকত গণ্ডগোল লগাব ট্ৰাই কৰিছে ৰাইট IT টো লিখিব নে নিলিখিব ঠিক আছে হেতুত গণ্ডগোল লগাব ট্ৰাই কৰিছে গটেই IT লিখিছে বাৰু IOUS OUS দেখিছে নে IO লিখিব নে অকল O লিখিব বাবলছ বিলাকত আপোনালোক গণ্ডগোল লগাব ট্ৰাই কৰিছে ঠিক আছে সো এডভেন্টিশিয়াস কবলে হলে উচ্চাৰণটো কি বলে এডভেন্টিশিয়াস মই উচ্চাৰণটো আপোনাক হিন্টু দিয়ে আছো এডভেন্ট কৈছো তাৰ পিছত আকৌ টি বুলি বেলেগ কি উচ্চাৰণ কৰিছো এডভেন্টি তাৰ মানে আই টো লিখিব লাগিব তাৰ পিছত শিয়াস বুলি কৈছো শিয়াস হবলে হলে TIOUS আহিব লাগিব ঠিক আছে সো এডভেন্টিশিয়াস বুলি যেটা কৈছো তাৰ মানে কোনটো স্পেলিং কাৰেক্ট yes A correct very good adventitious TIO আহিব লাগিব TIOUS আহিব লাগিব ঠিক আছে তেতিয়া হে adventitious কব পাৰিব ঠিক আছে adventitious মানে কি নিজে আপুনি কৰা নাই কিবা বাহিৰৰ কাৰণৰ কাৰণে হৈ গল এক্সটাৰ্নাল ফ্যাক্টৰছৰ কাৰণে কিবা এটা বস্তু হৈ গল কিন্তু আপুনি নিজে মানে ইন্ট্ৰিনসিক এফৰ্ট দি কৰা বস্তু নহয় তেতিয়া adventitious বুলি কয় ঠিক আছে নেক্সট ওয়ান টু কিপ ওয়ানস টেম্পাৰ এটোৰ মিনিং টু কি টু কিপ ওয়ানস টেম্পাৰ এই কথাষাৰৰ অৰ্থটো কি টু কিপ ওয়ানস টেম্পাৰ to become hungry to be in a good mood to preserve one's energy to be aloof from aloof মানে কি aloof মানে মানুহৰ পৰা আঁতৰি থকা অকলহৰীয়া কৈ থকা ঠিক আছে aloof মানুহৰ পৰা আঁতৰি আঁতৰি থকা so what does to keep one's temper mean yes A C B বেলেগ বেলেগ অপশনস আহিছে আনসাৰত ভুক লাগাৰ কথা কোৱা নাই সো টু বিকাম হাংগ্ৰি বুলি কৈ লাভ নাই টেম্পাৰ মানে কি টু কিপ ওয়ানস টেম্পাৰ টেম্পাৰ মানে খং বা আপোনাৰ টেম্পাৰামেন্ট সো আপুনি যদি টু কিপ ওয়ানস টেম্পাৰ তাৰ মানে খংটো দবাই ৰখা খং উঠিব নিদিয়া নিজকে হেতু বুজাইছে সো তাৰ মানে ভাল মুডত থকা কথা কোৱা নাই in a way yes to be in a good mood কিন্তু আপুনি নিজৰ মুডটো ভাল ৰাখিবলৈ কষ্ট কৰিবলৈ গৈছে এনেকুৱা হৈছে আপুনি নেচাৰেলি ভাল মুডত আছে ঠিক আছে to preserve one's energy এনেকুৱা নহয় যে আপোনাৰ এনাৰ্জি ক'বাত স্পেন্ড কৰিছে এতিয়া আপুনি এনাৰ্জি বচাব ট্ৰাই কৰিছে হেতুও নহয় এক্স্যাক্টলি এক্সাক্ট মিনিংটো নহয় তাৰ মানে ইনডাইৰেক্টলি হ'ব পাৰে বাট এক্সাক্ট নহয় মানুহৰ পৰা আঁতৰি থকা মিনিং বুজা নাই সো বেষ্ট আনসাৰ ইজ নান অফ দিস যেটো কি অপশনটো আছে কাৰণ কিপ ওয়ানস টেম্পাৰ মানে টু নট লুজ your calm to maintain composure হেবিলাক লিখিলে মই মানিলো হেতেন ডাইৰেক্টলি লিখা নাই কোনোটো সো এইবিলাক সব কাৰেক্ট আনসাৰ নহয় নান অফ দিস টো বেষ্ট আনসাৰ হ'ব ইয়াতে কাৰণ ইয়াতে বাকি কেটা এক্সাক্ট মিনিংটো ল্যান্ড কৰিব পৰা নাই বাকি কেটা অপশনস ক্লিয়াৰ নেক্সট ওয়ান to catch a tartar মানে কি to trap wanted criminal with great difficulty to catch a dangerous person to meet with disaster to deal with a person who is more than one's match নিজে যুজিব নোৱাৰা মানুহজনৰ লগত যাৰ লগত যুজিব গলে হাৰিব তাৰ লগত যুজিব যোৱা নে none of these to catch a tartar বুলি কলে কি বুজিম to catch a tartar মানে এটো মিনিংটো হৈছে যে যেতিয়া আপুনি এনেকুৱা মানুহ এজনৰ লগত মুখামুখি কৰিবলগীয়া হয় বা সন্মুখীন হ'বলগীয়া হয় যে আপুনি তেওঁক ডিফিট কৰিব নোৱাৰে ঠিক আছে a very difficult or tough opponent তেতিয়া কোৱা হয় যে you have faced a difficult opponent or you have caught a tartar হেনেকে ক'ব পৰা যায় ইংৰাজীত ঠিক আছে so best answer here would be to deal with a person who is more than one's match D is the correct answer here next one to drive home সব এটো লিটাৰেল মিনিংত গলে ঘৰলে গাড়ী চলাই গুছি যোৱা তো ড্ৰাইভ হোম হেনেকে বুজাব কিন্তু আমি হেতু সেন্সত কোৱা নাই টু ড্ৰাইভ হোম বুলি কৈছো তাৰ মানে এটো সেন্সত বুজাব বিচাৰিছো যে আপোনাক মই কিবা এটা কথা বুজাব বিচাৰিছো ধৰি লওক আপুনি বুজি উঠা নাই কথাটো আপুনি বুজা নাই বা মোৰ কথাটো আপুনি ৰেজিষ্টাৰ কৰা নাই আপোনাৰ মাইন্ডত তাৰছত মই কথাটো এনেকে বুজাইছো যে আপুনি হেতু এতিয়া ভুলকে বুজিব নোৱাৰে আপুনি হেতু নুবুজাকে থাকিব না আপুনি ভালকে বুজিবই লাগিব তাৰ মানে আপুনি বুজি গল ভালকে আৰু হেনেকে বুজাই দিলো মই সো আই ড্ৰভ হোম মাই পইণ্ট হেনেকে মই ক'ব পাৰো আই ড্ৰভ হোম মাই পইণ্ট মানে কি মই যোনটো বুজাও বিচাৰিছিলো আপোনাক তেনেকে বুজোৱালো আপুনি বুজি পালে ঠিক আছে সো তাৰ মানে টু ড্ৰাইভ হোম what would be the correct meaning তাৰ মানে মই যোনটো কথা কৈ বুজাও বিচাৰিছো হেতুত মই বেছি প্ৰেছাৰ দিছো আৰু গুৰুত্ব দিছো যাতে আপুনি বুজি পায় মই হেতু বস্তু আৰু ফোকাস কৰিছো যে আপুনি বুজক হেতু বস্তু মই ডক বিচাৰিছো আপুনি বুজাটো I am emphasizing on it I am focusing on it so therefore the best option here is to emphasize আপুনি ড্ৰাইভ হোম কৰিছে তাৰ মানে আপুনি এমফাসাইজ কৰিছে পইণ্টটো জোৰ দিছে আপুনি হেতু কথাত ঠিক আছে ক্লিয়াৰ Next, to have an axe to grind. To have an axe to grind. It is common eta phrase hoy, bahut eta uncommon phrase nohoy etu. To have an axe to grind or ortho to hoise je tar mane apunar agote kiba eta hoi goise. ঠিক আছে আৰু হেতু কথা কলে আপুনি এতিয়াও
খং এটা লৈ আছে আৰু আপুনি হেতু কাৰণে এটা আপোনাৰ খুব এটা আছে হেতু বস্তু প্ৰতি সো a private end to serve to fail to arouse interest to have no result to work for both sides কোনটো হ'ব to have an axe to grind বুলি যেটা কও ন মিনিং তো আপোনাৰ কিবা এটা আগৰ খুব এটা আছে আপুনি হেতু লৈ পেলাই কাম কৰিব বিচাৰিছে আৰু আপোনাৰ নিজৰ এটা এজেন্ডা আছে এই কামটো কৰোতে যে আপুনি নিজৰ ৰিভেঞ্জ বিচাৰিছে প্ৰতিশোধ বিচাৰিছে আলটিমেটলি বা আপোনাৰ নিজৰ লাভ এটাই বিচাৰিছে কিবা এটা সো আপুনি যেটা কয় যে you have an axe to grind with someone or with something or you have an axe to grind in some kind of situation that means you have your own agenda আপোনাৰ নিজৰ কিছুমান উদ্দেশ্য আছে তাত সো ইয়াতে তেনেকা কিবা মিনিং আছে না আছে the first one a private end to serve মানে নিজৰ ব্যক্তিগত কিবা এটা উদ্দেশ্য আপুনি সার্ভ কৰিবলে কাম এটা কৰি আছে ঠিক আছে so therefore here the best option would be a clear ঠিক আছে কোৰ পৰা ই পালে আপোনালোকে আনসাৰ ই বি কোৰ পৰা পাই আছে arouse interest fail কৰা হেবিলাক নহয় private end to serve that's the correct one okay a person with a long experience of any occupation এনেকুৱা এজন মানুহ যাৰ কোনোবা এটা পেছাত বা কোনোবা এটা চাকৰিত বা কোনোবা এটাৰ ভূমিকাত বা কিবা এটা বিধৰ কামত বহুত বছৰ অভিজ্ঞতা আছে বহুত দীঘলীয়া অভিজ্ঞতা এটা দীঘলীয়া সময়ছোৱাৰ অভিজ্ঞতা আছে তেতিয়া কি বুলি ক'ব তেওঁ veteran genius seasoned ambidextrous season মানে যাৰ এক্সপেৰিয়েন্স কিছু হল মানে ভালেখিনি অলপ এক্সপেৰিয়েন্স আহিছে কিন্তু এনেকা নহয় যে তেওঁ একদম বহুত বছৰ হৈ গৈছে কেই বছৰ মান অলপ এটা ধৰি লওক আজি নতুনকে ক্ৰিকেটত সোমাইছে কোনোবা খেলুৱৈ এজন প্ৰথমতে একদম বিগিনাৰ ফ্ৰেশ একদম গ্ৰীন বুলি কয় তেতিয়া the person is quite green তাৰ মানে একদম নতুন হৈ আছে এতিয়াও শিকা নাই বেছি লাহে লাহে অলপ যেতিয়া 3 বছৰ 4 5 বছৰ মান খেলিব now they will get seasoned এতিয়া তেওঁলোক মানে now they know the process এতিয়া হিয়তে অলপ ব্লেন্ড হৈ গৈছে আৰু সিস্টেমটোত হিয়তে এডাপ্ট কৰি লৈছে যেতিয়া বহুত বছৰ খেলি একদম ৰিটায়াৰ কৰিবলৈ হ'ব তেতিয়ালৈকে কি বুলি ক'ব যে এওঁ ইমান বছৰ অভিজ্ঞতা আছে তেওঁ এতিয়া আজি যদি তেওঁৰ পৰা এখাৰ কথাও যদি কিবা এটা শুনিবলৈ পাম মই বহুত শিকিবলৈ পাম হেতুৰ পৰা that person is called a veteran বহুত দীঘলীয়া এক্সপেৰিয়েন্স আছে তেওঁৰ that person is called a veteran ঠিক আছে so correct answer here is veteran genius মানে তো যাৰ আগৰ পৰাই বহুত কিবা এটা বুদ্ধি আছে কিবা এটা ফিল্ডত বা মিউজিকত কোনবা বুলে সৰুৰ পৰাই ভাল মিউজিক্যাল জিনিয়াস স্পৰ্টছত বুলে বহুত কাৰবাৰ ক্যালিবাৰ আছে বহুত সৰুৰ পৰাই football genius যেনেকে মেসি right so genius can be those kind of people who have abilities far beyond their age ambidextrous মানে দুইখন হাতেৰে জুনে লিখিব পাৰে বা দুইখন হাতেৰে জুনে কাম কৰিব পাৰে ambidextrous ঠিক আছে এনেকুৱা নহয় যে লেফট হ্যান্ড খন দি লিখিব নোৱাৰে ভালকে বাট ৰাইট হ্যান্ড খন দি বহুত ভালকে পাৰে দুইখন হাতেৰে সমানে ভালকে লিখিব পাৰে ambidextrous বা দুইখন হাতেৰে সমানে capable ways ত কাম কৰিব পাৰে so ambidextrous next stealthily done গোপনে খুব মনে মনে একদম সিক্ৰেটিভলি কাম এটা কৰিছে এটা কি বুলি ক'ব পাৰে stealth বুলি ক'লে আমি আৰু এটা ওয়াৰ্ড এটা জানো clandestine এটো হিকিত হ'ব এটো এক্সামত কিতাবা সুধি দিয়ে clandestine তাৰ মানে secret affairs ঠিক আছে যেনেকে corruption পলিটিক্সত যেটা corruption হয় সবকে দেখাই কৰিবলৈ গলে দিগদাৰ লুকাই লুকাই কৰে মনে মনে একদম হাই লেভেল মিটিং পাতিব কৰবাত একদম কাৰবাৰ ভিআইপি কৰবাত ৰাইট clandestine মিটিং এখন হ'ব secretly একদম মনে মনে secretively so stealthily done বুলি ক'লে devious nefarious surreptitious villainous কোনটো correct correct answer will be surreptitious word to মন ৰাখিব আৰু এটো স্পেলিং টো চাব surrep double r আছে কাৰণ স্পেলিং চেকৰ কাৰণে ইম্পৰ্টেন্ট এটো ti আকৌ ti ous অলপ আগতে যে আমি এটা ওয়াৰ্ড চাইছিলো ঠিক তেনেকৈ ঠিক আছে surreptitious next something no longer in use এনেকুৱা এটা বস্তু যোনটো এতিয়া বৰ্তমান আৰু ব্যৱহাৰ নহয় desolate absolute obsolete primitive এইকেইটা অপশনস দিয়া আছে desolate মানে একদম খালি নিৰিবিলি তেতিয়া desolate বুলি কয় কোনো এটা মানুহ নাই জীবজন্তুৰ এটা চিন চাপ নাই হেতু desolate জায়গা বুলি কয় absolute মানে একেবাৰে absolute in absolute terms তাৰ মানে complete terms obsolete মানে যোনটো বস্তু আৰু ব্যৱহাৰ নহয় obsolete হৈ গল হেতু যেনেকে floppy disk আগতে ইউজ হৈছিলে মই সৰু থাকোতে মই দেখিছিল floppy diskত কাম চলি থাকে অফিস কাছাৰীয়ে floppy disk ইউজ হয় এতিয়া floppy diskত পাব আপুনি না দোকানত পাব না কিনিবলৈ পাব না হেতু কৰবাত ইউজ হয় floppy diskৰ কাৰণে আজিকালি স্লটও নাই কম্পিউটাৰত so floppy disk out of the picture হৈ গল became obsolete primitive মানে বহুত পুৰণি একদম বেছি ডেভেলপ নোহোৱা বস্তু এটা so no longer in use বুলি ক'লে কোনটো কাৰেক্ট obsolete যোনটো বস্তু ইউজত নাই আৰু outdated হৈ গল so c is the correct answer ঠিক আছে next temerity শব্দটোৰ সমাৰ্থক শব্দ এটা লাগে বুলি কৈছে so the word is temerity আমাক লাগে সমাৰ্থক শব্দ এটা बताओ क्या होगा आंसर audacity fearfulness shyness stupidity মানে মুখামি shyness মানে লাজ কৰিয়া যোনটো এটা স্বভাৱ মানুহৰ fearfulness মানে
ভয়ৰ যোনটো ভাব অডাসিটি মানে সাহস কিন্তু এনেকুৱা সাহস যোনটো মানুহে ভাল নাপায় ঠিক আছে এটো বেয়া বিহেভিয়ৰলৈকেও গৈ পাব পাৰে তাৰমানে আপুনি বেছি সাহস কৰি পেলাই উল্টা পুল্টা কৰি দিলে মানুহে ক'ব যে তই সাহস দেখাইছ কিন্তু ভুল সময় ভুল স্থান ভুল পাত্ৰত দেখাইছ মানে স্থানকাল পাত্ৰ নোচোৱাকে সাহস দেখাই আছে ঠিক আছে আজি কোনবা এজন মানুহে বলে আপোনাৰ কিবা এটা বেয়া কৰিলে আপোনাৰ লছ হল আপোনাৰ কিবা লোকসান হল আপুনি হাৰ্ট হল আৰু সেই মানুহটোৱে আহি আপোনাক কৈছে বলে আপোনাৰ কাৰণে মোৰ এনেকুৱা ডিগ্ৰী আছে আপুনি সৰি ক'ব লাগে আপুনি কি ক'ব হাৰে তই আহি পেলাই মোৰ নুকসান কৰিলি আৰু তই উল্টাই মুকে কৈ আছ মই সৰি ক'ব লাগে মানে ইউ হেভ দ্য অডাসিটি ইমান সাহস কৰ পৰা হল ৰেজা আমি অসমকে ইমান সাহস কৰ পৰা পালি তই মানে ইমান অডাসিটি কৰ পৰা আহিল তোৰ সেই বস্তুটো লগাতকে বেছি অলাগতিয়াল কাৰেজ বা ভুল জায়গাত ভুল সময়ত যোনটো কাৰেজ দ্যাট ইজ অডাসিটি টেমেৰিটি বুলিও কয় হেতুক ঠিক আছে সো देयरफॉर A audacity is the correct answer ঠিক আছে আৰু এটা কোৱেশ্চন সুধিছো a group of kangaroos is called what kangaroo সবে ভাল পাও আমি জপিয়াব পাৰে ধুনিয়াকে পকেট পাউচ এটা লৈ ঘুৰি ফুৰে পেটত বাচ্চাটো তাতে ভৰাই ল'ব পাৰে ৰাইট ডোৰেমনৰ নিচিনা পকেট এটা আছে তাৰ বস্তু থৈ দিব পাৰি সো গ্ৰুপ অফ kangaroos is called what kangaroo বক্সিং কৰা ভিডিঅ'জো আছে ইউটিউবত মজা লাগে চাই সো এসেনশন মাৰ্ডাৰ ট্ৰুপ হাৰ্ড কোনটো কাৰেক্ট হ'ব kangaroosৰ ক্ষেত্ৰত আমি yes হাৰ্ড বুলি কয় বাট তাৰ কাৰণে এটা স্পেসিফিক ওয়াৰ্ড আছে কিন্তু স্পেসিফিক ওয়াৰ্ডটো হৈছে ট্ৰুপ you can use the word troop it is specifically kangaroos কাৰণে ইউজ কৰে so therefore C is the correct answer ठीक है clear चलो तो फिर 20 ভিতৰত কিমানটা কাৰেক্ট হল আপোনালোকে জনাব ঠিক আছে 20টা কোৱেশ্চন ডিসকাস কৰিলো কিমানটা আপোনালোকে কাৰেক্ট পালে এবাৰ মোক কমেন্ট সেকশন জনাব আজি এই ক্লাছটোৰ কমেন্ট সেকশন মোৰ টেলিগ্ৰাম গ্ৰুপৰ লিংকটো আপোনালোকে কমেন্ট সেকশনত পিন কমেন্টছত পাই যাব আৰু আপোনালোকে সেই লিংকটোত ক্লিক কৰি আপোনালোকে টেলিগ্ৰাম গ্ৰুপত জয়েন কৰিব পাৰে গোটেই মোৰ ফ্ৰী ষ্টাডি মেটেৰিয়েল আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰিব ষ্টুডেন্টছৰ ভালৰ কাৰণে মই ষ্টুডেন্টছৰ লাভ হওক বুলি ফ্ৰী ষ্টাডি মেটেৰিয়েল দি থোৱা আছে মোৰ টেলিগ্ৰাম গ্ৰুপত সেইখিনি আপোনালোকে নিশ্চিন্ত মনে ডাউনলোড কৰিব পাৰে তাৰ পৰা পঢ়িব পাৰে সেই গোটেইখিনি আপোনালোকৰ ভোকাবুলাৰি গ্ৰামাৰৰ বস্তুখিনি আপোনালোকৰ কামত আহিব পৰীক্ষাত সো ফাইল সেকশনত গৈ পেলাই টেলিগ্ৰাম গ্ৰুপত ডাউনলোড কৰিব পাৰিব ফাইলছখিনি টেলিগ্ৰাম গ্ৰুপৰ লিংক ভিডিঅ'ৰ তল কমেন্ট সেকশনত প্ৰভাইড কৰা থাকিব পিন কৰা থাকিব আৰু মোৰ আগৰ ক্লাছেছ বিলাকতো আছে আৰু আপোনালোকক মই কৈ দিও যে বৰ্তমান আদাৰ 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা আপোনালোকক এই বছৰটোৰ শেষৰ পিৰিয়ডটোত এটা ভাল অফাৰ দিয়া গৈছে যে আপোনালোকৰ বাবে কোৰ্সেছৰ দাম কমাই দিয়া হৈছে আৰু কোৰ্সেছবোৰ ডাবল ভ্যালু আছে ইনক্লুডিং দ্য আসাম মহাপেক যত নেকি আপোনালোকে সকলো ষ্টেট লেভেল পৰীক্ষাৰ আমাৰ কমপ্লিট কোৰ্সেছ আপোনালোকে পাই যায় আৰু বৰ্তমান আসাম মহাপেকটো জয়েন্টলি সিন্স ডাবল ভ্যালিডিটি আছে তাৰ মানে 2 বছৰৰ বাবে আপোনালোকে আসাম মহাপেকটো কমপ্লিট সাবস্ক্ৰিপচন পাই যাব অহা 2 বছৰলৈকে যিমান ষ্টেট লেভেল এক্সামছ আছে সেই গুটেইখিনি যিমান কোৰ্সেছ আহিবলগীয়া আছে অহা 2 বছৰ সেই গুটেইখিনি আপোনালোকে উইদাউট এনি এক্সট্ৰা পেমেন্ট এটা সাবস্ক্ৰিপচনতে পাই গৈ থাকিব সো আপোনালোকে নেক্সট 2 বছৰৰ বেলেগ আৰু কোৰ্সত পইচা দিবলগীয়া নহয় ষ্টেট লেভেল এক্সামছৰ বাবে ADRE আসাম পুলিচ DME টেট DHS গুটেইবোৰ পৰীক্ষা আৰু অন্যান্য যিমান ষ্টেট লেভেল এক্সামছৰ পৰীক্ষা আহিবলগীয়া আছে সৰু ডাঙৰ গুটেইখিনি কোৰ্সেছ তাতে পাই যাব আসাম মহাপেকটো কোডটো হৈছে মোৰ Y577 এই কোডটো ইউজ কৰিব পাৰে এই অফাৰটো লাভ উঠাবলৈ সো Y577 টো মোৰ কোড হয় আৰু Y577S কোডটো ইউজ কৰিব পাৰে কোৰ্সেছৰ উপৰি যদি আপুনি কিতাপ মক টেষ্ট ইত্যাদি ল'ব খুজে আদাৰ 24/7 এপত এই গুটেইখিনি এভেইলেবল আছে কিউকি পঢ়েंगे साथ साथ विद शुभम सर's কোড Y577 কোডটো লিখি থব কামত আহিব আৰু সন্ধিয়া 5টা বজাত সোমবাৰ বুধবাৰ শুক্ৰবাৰ মানডে ওয়েডনেসডে ফ্ৰাইডে এই তিনটা দিনত এতিয়া বৰ্তমান ক্লাছেছ চলি আছে সন্ধিয়া 5টা বজাত লাইভ আমাৰ আদাৰ 24/7 নৰ্থ ইষ্টৰ ইউটিউব চেনেলত সেশন যদি ভাল পাইছে তেলে ডেফিনেটলি লাইক বাটনটো হিট কৰি দিব শেয়াৰ কৰিব পাৰে সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা আৰু লগ বন্ধু যোন আছে যোনে প্ৰিপেয়াৰ কৰি আছে পৰীক্ষাটোৰ বাবে গুৱাহাটী হাইকোৰ্ট পৰীক্ষা আৰু আসাম পুলিচ পৰীক্ষাৰ বাবে তেওঁলোকলৈ শেয়াৰ কৰিব তেওঁলোকক মোৰ বিশ্বাস যে উপকৃত হ'ব এই ক্লাছেছ কেইটাৰ পৰা আৰু সেশনছ কেইটা আপোনালোকে সুবিধাজনকভাৱে চাবলে প্লেলিষ্টটো সেভ কৰি থব এই ভিডিঅ'টো যাতে আপোনালোকে সেশন কেইটা বিচাৰি থাকিব লগা নহয় ক্লাছেছ কি আহিলে কি মিছ কৰিলো হেবিলাক চাই থাকিব লগা নহয় আপোনালোকে ইজিলি প্লেলিষ্টটো সেভ কৰি থলে গুটেইখিনি ক্লাছেছ যিখিনি আগতো হৈ গৈছে আৰু যিখিনি ক্লাছেছ আহিব লগা আছে গুটেইখিনি প্লেলিষ্টতে পাই যাব সুবিধা হ'ব আপোনালোকৰে সাবস্ক্ৰাইব কৰা যদি চেনেলকে সাবস্ক্ৰাইব কৰিব আদাৰ 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next time take care see you in the next class